হাই বন্ধুসকল, এই বিল্ডিংখন আজি আপোনালোকক দেখাই আছোঁ। ডিজাইনখন বিল্ডিঙৰ এইটো, আৰু বিল্ডিংখন আজি ফিনিচিং হ'ল। বিল্ডিং ফিনিচিংটো দেখাম। এতিয়া মই চিৰি দি পেলাই উঠিলোঁ, এইটো কিন্তু বাহিৰা চিৰি হয়, এক্সট্ৰা চিৰি। উঠি পেলাই মই প্ৰথমে এটা বেডৰুমত সোমালোঁ। বেডৰুমৰ কামটো চাওক, এই স্কাটিংবোৰ আৰু ফ্ল'ৰবোৰ লগাই হৈ গ'ল। পুটিং কাটিও আজৰি, মানে আল্টিমেটলি চব কাম ফিনিচিং হৈ গ'ল। এতিয়া চাওক পুটিংবোৰ চাওক, কিমান ধুনীয়াকৈ কাটিলে, ক'তো মানে হেৰি নাই। আৰু খুঁটাবিলাকৰ নাচবিলাকো চাব, বিমৰ হেৰি কানিচবিলাকো চাব, মানে পাৰফেক্ট ফিনিচিং আৰু। তাৰপিছতে আৰু এটা ৰুম, এইটো হ'ল মিডিলত মানুহ বহাৰ কাৰণে, মানুহ বহাৰ কাৰণে এইটো এটা ৰুম। তাৰপিছতে মই ৱালকেইটা আগতে দেখাই লওঁ। দেখাই পেলাই তাৰপিছতে আপোনালোকক কিটচান, এইটো কিটচানৰ দৰ্জা হয়। সেই কিটচানটো আপোনালোকে চাব, এইটো কিটচানটো ফিনিচিং হৈ গ'ল। মানে আল্টিমেটলি চব কাম ফিনিচিং হোৱা, কোনো কাম বাকী নাই। ফিনিচিং কামবোৰ আপোনালোক, কিটচানটো আপোনালোকক দেখাই আছোঁ, কিটচানৰ গোটেই ৰাইজ চাইজ আৰু কিটচানৰ চেলেপটো মাৰ্বল লগাই আজৰি। তাৰপিছতে মই ৰুমটো আপোনালোকক ঘূৰাই মেলি দেখাই আছোঁ। এইটো ভিতৰৰ কামবিলাক দেখাইছোঁ দেই। তাৰপিছতে আপোনালোকক এতিয়া চাওক, এই পেপাৰটো পাৰি লোৱা কাৰণটো হ'ল, তাৰ আগতে চিলিংখন মৰা নাই, চিলিংখন পিছত মাৰিছে, সেইকাৰণে পেপাৰখন পাৰি লোৱা হ'ল। আৰু চাওক দৰ্জাৰ মুখৰ স্কাটিংবিলাক চাব, যিটো বৰ্ডাৰ দিওঁ, বৰ্ডাৰটো বেলেগ কালাৰ, বেলেগ কালাৰ দিলে দেখিবলৈ ভাল লাগে। তাৰপিছতে বৰ্ডাৰবিলাকটো দেখালোঁ আপোনালোকক। এতিয়া এই ৰুমটো চাব, ৰুমটো আমাৰ অলৰেডি গোটেই কাম ক্লিয়াৰ, কিন্তু এইফালে এটা খিৰিকী আছে, ইয়াত চিৰিটো আছে কাৰণে ওপৰত ভেণ্টিলেটাৰ আমি চিষ্টেমটো কৰা নাই, আৰু জেগাও বেছি নাই কাৰণে গোটেই আমাৰ ফিনিচিং হৈ গ'ল। লাইটিংকেইটা চব আণ্ডাৰ কাউণ্ট হ'ল, লাইটৰ পইণ্ট চব আণ্ডাৰ কাউণ্ট, গোটেই অলৰেডি ফিনিচিং আৰু, কাম মানে ক'তো বাকী নাই, তেনেকুৱা ফিনিচিং কৰা হ'ল। তাৰপিছত এইকেইটা যে কোলা কোলা চাই আছে, এইবোৰ চব লাইটৰ পইণ্ট, লাইটৰ পইণ্টকেইটা হেৰি কৰা হ'ল। আৰু ওপৰত এটা ডাঙৰ হোল চালে, সেইটো হ'ল হেৰি ফেনৰ কাৰণে। তাৰপিছতে মই নেক্সটত আৰু এটা বেডৰুম আছে, এইটোত গৈ আছোঁ। এইটো এটা বেডৰুম, বেডৰুমৰ কামটো অলৰেডি ক্লিয়াৰ। এইফালে এইটো হ'ল, কিন্তু দুটা ৰাস্তা আছে ঘৰখনত, দুটা ৰাস্তা, এটা হ'ল 2 নম্বৰ বাইলেণ্ট, এটা হ'ল 4 নম্বৰ বাইলেণ্ট, তেনেকুৱা বাইলেণ্ট চিষ্টেম আছে। তাৰপিছতে মই লেট্ৰিন বাথৰুমটো আপোনালোকক এবাৰ দেখাই দিছোঁ। চাওক লেট্ৰিন বাথৰুমটো ৰাইজ চাইজ লগাই আজৰি, গোটেই ৱালবিলাক চাওক একেটা কালাৰ দি আছে, আৰু তলত কুমুদ চুমুদ বহোৱা নাই। আৰু ইয়াত কুমুদটো বহোৱা জেগাখন আমি 3 ইঞ্চি ওখ কৰি দিলোঁ, ওখ জেগাটো ওলাই আছে চাওক, এই বিটখন, সেইটো কিন্তু 3 ইঞ্চি ওখ কৰি দিয়া হ'ল। সেইকাৰণে কি হৈছে, এইফালে আমি ডাউনত বাথৰুমটো ৰখাৰ পিছতে ইয়াত এটা পাইপ লগাই দিছোঁ, তলতে পাইপ এটা চিষ্টেম আছে, তাত পাইপ দি পেলাই পানীটো আউট হৈ গুচি যাব। তে আপোনালোকক একচুৱেলি গোটেই কামটো মই দেখালোঁ। তাৰপিছত আকৌ মই নেক্সট ফল ৰুমত গৈ আছোঁ। তো ফল ৰুমৰ কামবিলাকো আমাৰ গোটেই কামবোৰ অলৰেডি ক্লিয়াৰ হৈ গ'ল। তো আপোনালোকে মোৰ ভিডিঅ'টো চাই পেলাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো।